ভাল কথা এটা মনত পৰিলহে নবৌ কি কথা নন্দী দিবা নেকি কি হেৰি কি হেৰি বুজাই নোকোৱা কিয় হেৰি আছে নেকি কি আছে নেকি দিবা নেকি কি লাগে তোমাক নহয় মানে তোমাৰ হেৰি দিবা কি দিবা নেকি নহয় চাদৰ মেখেলা এযোৰ চাদৰ মেখেলা কথা কৈছা ভাও দিবলৈ লাগে এৰা থাকোতে ভাল চাদৰ মেখেলা আমাৰ জনীৰো আছে কিন্তু মোক খাট দিবলৈ নিদিয়ে হে কিয় কি কবা হে নব যোৱা বছৰ ভাওনা ভগাৰ পাছত মেখেলাখন খুলি বাহিৰলৈ গৈছিলো হেৰি কৰিবলৈ ঘূৰি আহি দেখো থোৱা ঠাইত মেখেলাখন নাই নহয় কোনোবাই লৈ গ'ল মেখেলাও চুৰ কৰে নে বাৰু কৰবাত চাও তুমি খন্তেক বহা মই লৈ আহোগৈ বাৰু চাও ৰবাচোন নব কি হ'ল নব মই তোমাৰ মেখেলা চাদৰ নিছো বুলি ধনাইকাক নকবা নকওঁ চিন্তা নকৰিবা তুমি বহা মই লৈ আহোগৈ হ'ব যোৱা ইমান জোৰে চিঞৰিলা যে নাই এনেহে চিঞৰিছো ইয়াত বুন্দা মেকুৰী এটা আছে তাকেহে ভয় খালো দেখি মনে মনে ইয়াৰ পৰা চিঞৰবাখন নকৰিবি সেইডাল ভিতৰলৈ ঘপক গুচি আহিব লুকাবলৈ আৰু জেগা নাপালে সেইবিলাক কথা এতিয়া মাৰো গুলি তই এতিয়া যা আনিছা দিয়া এইখন মেখেলা আৰু এইখন চাদৰ ভাল ধৰণে ৰাখিবা মোৰ আকৌ ভাল কাপোৰ বুলিবলৈ এইযোৰেই হ'ব তুমি চিন্তা কৰিব নালাগে মই যেনে চিনে নিছো তেনে চিনে ঘূৰাই দিম বাৰু মই এতিয়া যাওঁ এবাৰ পিন্ধি চোৱাচোন নন্দী নাই নালাগে ঘৰতে পিন্ধি চাম নবৌ ইয়াতে পিন্ধাচোন কি জানিবা ছুটি হয় এৰা ঠিক কথা কৈছা পিন্ধি চোৱাই ভাল হ'ব বুজিছা তুমি পিন্ধাই দিবা নেকি নবৌ কিয় তুমি পিন্ধিব নাজানা নেকি জানো কিন্তু কিবা হুলুক থুলুক হয় দেখোন হে হ'বতো হুলুক ধুলুক তোমালোকে আকৌ মুনিবিলাকে ওলোটাটোহে জানা নবৌৰো যে আৰু কথা দিয়া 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 সঁচানে নবৌ একেবাৰে হাই লাখ দুপতি যেনেই লাগিছে সেইপাত গ'লে নাই সেয়া কাৰ মাত নবৌ তেখেতৰ মাত নেকি তেখেত মানে আমাৰ তেখেত ধনাই কাই কেতিয়া আহিল জানো কেতিয়ানো সোমালেহি আজি মৰিলো কি কৰা যায় এতিয়া বাৰু একো নহয় তুমি মনে মনে বহি থাকাচোন মনে মনে বহি থাকিম মই মোক এইটো ৰূপত দেখিলে কি বুলি ক'ব বাৰু আখৰা কৰা বুলি ক'বা নহয় হে নবৌ মোক এনেই দেখিব নোৱাৰে তাতে তোমাৰ চাদৰ মেখেলাযোৰ পিন্ধি আখৰা কৰা বুলি গম পালে বেয়া বদনামহে উলিয়াব চাওঁ চাদৰ মেখেলাযোৰ খুলি লৈছো মতা মানুহৰনো ইমান ভয় নে চাওঁ এই বিছনাখনতে বহা মই ভিতৰতে আছো নবৌ মোৰ ধাৰো যাব মোৰ দেহাও যাব তুমি মোক এৰি থৈ নাযাবা নবৌ চাওঁ এই দিয়া ককাইনো তোমাক কি কৰে চাওঁচোন আজি বহা এই বহি থাকা নবৌ নবৌ মনে মনে বহি থাকাহে কলৈ গ'ল পাহন্দ বেপাৰী গ'ল কলৈ ঐ কলৈ গ'ল ঐ মাইকন মাকন ঐ তই সাজি কাচি কলৈ যাও হা বাপেৰ ঘৰলৈ যাও যাচোন কেনেকে যাও বাপেৰ ঘৰলৈ ঐ তোৰ বাপে মোৰলৈ গুৰুত্ব চিঙি বিয়া দিছিল তই
যাম বুলিলে মই যাবলৈ দিম নেকি? ঐ ঐ আৰে ভিতৰলৈ যা, ভিতৰলৈ যাও। ঐ এই তোৰ বেপাৰীও গ'ল, আমাৰ কথা উতল পৰিলে। তই শুনছানে নাই মই কি কৈছো? অ' মা ক এইবোৰ ঠেহ পেচ এৰি তই ভিতৰ মানুহ ভিতৰলৈ যা। টোকোনা বেপাৰীয়ে তোক বুদ্ধি শিকাই দিলে নহয়, হা? তাক মই আজি নাপালো, কল খোৱাটো একদম বাছ কৰি দিলোহেঁতেন, চিনি পোৱা নাই। জলক জলক তাৰ বেপাৰ লাল বাতি। মোৰ কি হানিডাল হ'ল? বেপাৰ কিয় তাৰ বংশ ধ্বংস হওক, মোৰ কি আহে যায়? ঐ মোৰ কথাবোৰ তোৰ কাণত সোমাইছেনে নাই? মাইকন তই তই আকৌ তিৰোতা হলি কেতিয়াবা? এৰা মই তিৰোতা নে তুমি তিৰোতা? বাকী পইচা দিয়াৰ ভয়ত লুকাই থাকি এতিয়া বৰ কথা মাতিবলৈ আহিছা। উফাইদাং মৰা কথা নকবি দেই। মোৰে তিৰোতাৰ কাপোৰ পিন্ধি মোৰে ঘৰত আহি মই নথকা চেলুলৈ মোৰ তিৰোতাৰ লগত তই লেটি পেটি কৰিবলৈ আহিছ। নীলাজ তুই কথা তুমি চিনে মই চি। এইবোৰ বাৰে বিং কৰাৰ কথা নচলিব, আজি বুঢ়া হাতত ছিঙিব। এৰা কি কৰিবা হা? কি গাল কৰিবা হে? তোক মই বান্ধি গাঁৱত মেল বহুৱাম, ৰাইজৰ ওচৰত তোৰ সৈতে মই ফাদিল কৰি দিম। ৰ পঘাডাল লৈ আহোগে। এৰা খবৰদাৰ এক খুজু লৰচৰ নকৰিবা। আগতে মোৰ পইচা, তাৰ পাছত পঘা। সাৱধান দুৰাচাৰ বাহন বেপাৰী, যুদ্ধ দে। জয় গিনে গিনে গিন, জয় গিনে গিনে জয় গিনে গিনে গিন, জয় গিনে। আয়ো সঁচাকৈ হাত লাগিব। আনিব আজি হয় ৰঙা মাটি নহয় গুৱাহাটী, হয় পইচা লৈ যাম নহয় দেহাত হৈ যাম। কি বুলি ভাবিছ মুখা? কি বুলি ভাবিছ? আজিতো